অ' মাই গড হৰি ইমান ডাঙৰ হাফ দেৰি ঐ খেদি আহিলে খেদি আহিলে আজি সঁচাকৈ বহুত বেয়াকৈ ভয় খালোঁ মই ককিলামাৰী যুৱক ছাত্ৰ সংঘৰ কাৰ্যালয়ত বহি আছিলোঁ মানে এই ইয়াত বহি কিনে মই চিপ খাই আছিলোঁ তেৰেমেৰী চিপটো খাই যাবলৈ কিন্তু বহুত ডাঙৰে যায় ফেটি সাপ নে কোলাঘোম হাপ বুলি কয় মই নাজানো ভালকৈ আপোনালোকে দেখিছে ভিডিঅ'টোত ইমান ডাঙৰ একদম চকুৰ আগতেই পাৰ হৈ গৈছিলে পাৰ হৈ যাওঁতে মই ওচৰলৈ গ'লোঁ ওচৰলৈ যাওঁতে আকৌ মোক খেদা মাৰিছিলে আপোনালোকে দেখিছে যেতিয়া খেদা মাৰিছিলে তেতিয়া মানে ভয় খাইছিলোঁ মই অলপ তাৰপিছত আকৌ গৈছিলেগৈ আকৌ গৈ গৈ কিনে অকণমান পিছত অলপ ফেৰ উঠিছে অলপ আপোনালোকে দেখিছে এনেকৈ মানে মাথাটো সৰুৰ পৰা এনেকৈ ডাঙৰ কৰিছিলে আৰু যেতিয়া ডাঙৰ কৰিছে আকৌ চোচা মাৰিছিলে নহয় এনেকুৱা ভয় খালোঁ আৰু এই সাপঝাই অকল আজি বুলি নহয় আগতেও মানে আমাৰ ঘৰৰ ওচৰতে যুৱসংগটো আছে এই কাৰ্যালয়টো গতিকে ঘৰলৈ কেতিয়াবা যাওঁ গধূলি টাইমত তেতিয়া যাওঁতে প্ৰায় এই সাপ চাই লগ পাইছোঁ অকল মই লগ পোৱা বুলি নহয় বহুত কেইজন ব্যক্তিয়ে এই সাপ ঝাই লগ পাইছে গতিকে কোনোবা দিন অঘটন কৰিব বুলিয়ে বহুত ভয় লাগে কাৰণ বহুত ডাঙৰ এজাই সাপ ইমান ডাঙৰ সাপ যাই যদি কেতিয়াবা মানুহ কেনেবাকৈ কিবা এটা কৰিবলগা হয় সঁচাকৈ সেইজন মানুহ হয়তো অলপ এইখন পৃথিৱীত থাকে নাথাকে হয়তো সম্ভৱ নহ'বও পাৰে গতিকে সকলোৱে সাৱধানতা সাৱধানতা হ'ব লাগে আমাৰ যিসকলে এই আমাৰ এইডোখৰৰ ওচৰৰ আৰু সিহঁতে কাৰণ এই হাবঝাই প্ৰায় ঘূৰি আছে মই বহুত দিন লগ পাইছোঁ আৰু এইফালে যেতিয়া হাবঝাই গুচি গৈছিলে আৰু এই গাইডখনৰ ভিতৰতেই মানে মই এই ভিতৰত বহি আছিলোঁ না সেইডত বহি আছিলোঁ আৰু বহি থাকোঁতে এই ছাইডে মানে এই ৱালৰ পৰা ঘৰটোৰ পৰা তলত মানে চাইডে চাইডে আহিছিলে যেতিয়া এইফালে উঠি আহিছিলে উঠি আহোঁতে অলপকৈ দেখিছিলোঁ খেদামাই আকৌ আহিব লাগিছিলে সেইখিনি ভিডিঅ' কৰিবলৈ নাপালোঁ কিন্তু আকৌ পতাওত সেইফালে নামুৰি কেনে গ'লগৈ তাৰপিছত বিচাৰি গ'লোঁ হাবঝাই দেখিয়ে নাপালোঁ বিচাৰি গ'লোঁ মানে চাবলৈ গ'লোঁ এইফালে চাই ফুৰিছোঁ হাবঝাই নাইকিয়া হৈ থাকিলে মানে সঁচাকৈ বহুত যেতিয়া দেখিছিলে একদম বুকু চিকু পূৰা কঁপি গৈছিলে পূৰা জিঅ' চি ওলাই গৈছিলে হাতত একো নাই মোৰ গতিকে অকল চিপ খাই খাই বহি আছিলোঁ ধুনীয়াকৈ বহুত ডাঙৰ হাপৰি এইয এই কোলাঘাম সাপ কয়নে ফেটি হাপ কয় মই ভালকৈ নাজানো বাৰু কিন্তু বুকু চিকু পূৰা কঁপি গ'ল ও মাই গথ হোহ ইমান ডাঙৰ যে সাপ ক'লা ঘোম হাপনে ফেটি সাপ জানো দেই হৰি ইয়াতে বহি থাকোঁতে অ' মাই গঠ ইমান ডাঙৰ ঐ হৰি হৰি চাওকচোন চাওক কেনেকৈ আছা এই ফেৰ উঠিছে নেকি অ' মাই গঠ হৰি অ ও ৰাম বা হৰি হৰি হত দেৰি বুকুটো বৰ বেলেগ ক'ত গ'লো ঐত ক'ত গ'লগৈ কেনি গ'লগৈ নাইকিয়া হৈ থাকিলেচোন হেৰি অ' ৰাম কেনি গ'ল দেই কেনেবাকৈ যদি কোনোবা ছাইডৰ পৰা আহি কিনে খুটি দিয়ে কি হ'ব অ'হ ওহ কেইবাদিন লগ পাইছোঁ আমাৰ এই ৰাস্তাটোত সেইটো ৰাস্তা দেখিছেনে আপোনালোকে সেই ৰাস্তাটোৰ পৰা আমাৰ ঘৰলৈ সি ইয়ালৈ যা হেৰিটো আমাৰ ঘৰ আৰু এই চাইডটো এই চাইডটো কেইবাদিনো হাপঝাই লগ পাইছোঁ মই এদিনতো লগ পাইছোঁ আৰু এতিয়া টাইমটো কেইটা হৈছে মই চাইছোঁ ৰ'ব আৰু এতিয়া এঘাৰটা বিছ হৈছে আৰু এঘাৰটা বিছত মই হাপঝাই লগ পাইছোঁ সঁচাকৈ কিন্তু এই দুপৰীয়া টাইমত খুব এই হাপঝাই অহা যোৱা কৰি থাকে মানে এশাল আছে দেই প্ৰায় দুজনীক মানে দুটা সাপক দেখোঁ একেলগে আজি কিন্তু এটা দেখিছোঁ আনকিলে এইফালে যাওঁতে দুটা সাপ পূৰা ডাঙৰ একেলগে থাকে প্ৰায় একেলগে গৈ থকা দেখোঁ কিন্তু কোনোবাদিন নহয় কোনোবা দিন বৰ ডাঙৰ এটা ঘটনা হ'ব বুলি ভাবিছোঁ মানে গতিকে সাৱধান হ'ব লাগে আৰু দেই বিশেষকৈ আমি আৰু কোনোবাদিন আমাকে কি হ'ব ক'ব নাজানো বাৰু যিয়েকেই নহওক অকণমান ভয় লগৰ বাবে ভিডিঅ'টো বনাই দিলোঁ আৰু দেই আপোনালোকে কিছুমানে আকৌ ক'ব পাৰে যে সাপ যাই দেখিলেও ভিডিঅ' কৰাটো নেৰে গতিকে সেইটো বুলি নহয় আৰু কিন্তু অলপ চবেই সচেতন হোৱাটো ভাল চবেই অলপ কাৰণ কেলৈ আমাৰ ঘৰৰ গাঁওখিনিয়ে এনি টাইম এইফালে অহা যোৱা কৰি থকা হয় ল'ৰা হওক সৰু সৰু ল'ৰা হওক বা এই সৰু সৰু কণ কণ আমাৰ ধৰি লোৱা সৰু সৰু ল'ৰাখিনি গোটেইখিনি মানে খেলিবলৈ ওলাই আহে এইটো টাইমত দুপৰীয়া টাইমত বৰশী বাই ফুৰে এইফালে গতিকে এই ভিতৰতে যদি কোনোবা আমাৰ গাঁৱৰ কোনোবা ব্যক্তিসকলে বা মাক দেউতাকসকলে চাইছে নিজৰ ল'ৰাখিনিক অলপ সাৱধান কৰিবই বহুত ডাঙৰ ডাঙৰ সাপ ওলাইছে ইয়াত